প্ৰথমতে সকলোকে নমস্কাৰ জনাইছোঁ। মই এটা কঁঠাল গুচাই আছোঁ। এই কঁঠালটো মোৰ শিক্ষাগুৰু এজনে দিছিলে মোক, মানে মৰমতে বৰ ডাঙৰ কঁঠাল এটা দিলে, কেঁচাকৈ খাবলৈ দিছিলে। কিন্তু যিহে গৰম, এদিনতে কঁঠালটো একদম এনেকুৱা তুলতুলীয়া পকা হৈ থাকিলে। লগতে আপোনালোকে দেখোঁতেই গম পাইছে কি ধুনীয়া কালাৰ, চাওকচোন। পকা কঁঠালটো ধুনীয়াকৈ গুচাই গুটিখিনি উলিয়াই ল'লোঁ। এতিয়া মই ইয়াতে অলপ ময়দা আৰু লগতে অলপ আটা সকলোখিনি একেলগে যোগ কৰি লৈছোঁ। কেনেধৰণে কি বনাম আপোনালোকে চাই যাওক। যদিহে ভিডিঅ'টো চাই ভাল পায় প্লিজ লাইক কমেণ্ট কৰিব। নতুনকৈ যিসকলে চাইছে ভিডিঅ'বিলাক চাই যদি ভাল পাইছে প্লিজ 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 চেনেলটি ছাবস্ক্রাইব কৰিব। আহক তেনেহ'লে মই সুন্দৰকৈ মঠি লওঁ। যিহেতু কঁঠালটো বহুত মিঠা, সেয়েহে মই ইয়াত কোনো চেনি বা গুড় ব্যৱহাৰ কৰা নাই, লগতে পানী ব্যৱহাৰ কৰা নাই। অলপ ঢিলাকৈ মঠিম মানে। এতিয়াহে মই অলপ মিঠাতেল এয়া মিশ্ৰণ কৰি দিছোঁ। আপোনালোকে চাই থাকক কেনেধৰণে কি বনাম। প্ৰথমতে ভাবিছোঁ ডাঙৰ ডাঙৰ দুটা পৰঠা বনাম। টোটেল তিনিবিধ উলিয়াম আৰু ইয়াৰ পৰা কেনেধৰণে বনাম আপোনালোকে চাই থাকক। প্ৰথমতে ক'লোৱে যে দুটা পৰঠা বনাম। ডাঙৰ ডাঙৰকৈ দুটা পৰঠা বনাইছোঁ। হাতখনে হেঁচি হেঁচিয়ে লৈছোঁ কাৰণ ঢিলাকৈ মাৰিছোঁ। আটা আৰু ময়দা দুইটা মিশ্ৰণ কৰি মাৰিছোঁ দেই ইয়াত আপোনালোকক, সেয়া মই দেখুৱালোৱে। এতিয়া আৰু কিবাকিবি বনাই আছোঁ, আপোনালোকে চাই থাকক, আপোনালোকে নিশ্চয় পচন্দ হ'ব। লগতে এতিয়া যিহেতু কঁঠালৰ ছিজন, কোনোবাই যদি মন কৰে এনেধৰণে বনাই খাব পাৰিব। আহক এতিয়া সৰু সৰুকৈ কেইটামান বনাইছোঁ। এইকেইটা আকৌ মোৰ ছোৱালীজনীয়ে কৈছে সৰু সৰুকৈ কেইটামান তাইক বনাই দিব লাগে, সেয়েহে তাইৰ বাবে সৰু সৰুকৈ বনাইছোঁ। এই কেইটামান আকৌ এনেধৰণে কলপাত দি পেলাই চব কলপিঠা বহুতে হয়তো খাইছে। আমি সৰুতে বহুতেই খাইছোঁ, কিন্তু এতিয়া তেনেধৰণে খোৱা নহয়, মাজে সময়েহে কেতিয়াবা খোৱা হয়। আজিও সেই কঁঠালৰ পৰা কলপিঠা এনেধৰণে কেইটামান বনালোঁ। এয়া চব কলপাতখিলা মই অকণমান লেৰেলাই লৈছোঁ, মানে হেৰিয়াতে আৰু গৰম তাৱাখনতে, দেখিছেনে এনেধৰণে বেলি তাৱাখনত দি দিছোঁ আৰু লুটিয়াই পটিয়াই ধুনীয়াকৈ পুৰি লৈছোঁ। খাবলৈ সঁচাকৈ বহুতেই টেষ্টি লাগিলে, সেয়েহে আপোনালোকলৈ এনেধৰণে কেমেৰাত বন্দী কৰি আগবঢ়ালোঁ। এয়া চাওক, এই পিঠাকেইটাও হৈ গ'ল, এইফালে আপোনাৰ কলপাতত বনোৱাকেইটাও হৈ গ'ল। অকণমান খায়ো চাম। গৰম, বহুত গৰম উঠিছে, একদম ঘামি জামি আছোঁ। এইয়া খাই কিন্তু বহুত টেষ্টি লাগিছে। আৰু আপোনালোকৰ ভিডিঅ'টো চাই কেনে লাগিলে জনাবলৈ নাপাহৰিব। যদিহে ভাল লাগিলে প্লিজ লাইক কমেণ্ট কৰিব আৰু দেই। আৰু নতুনকৈ চোৱাসকলে আকৌ এবাৰ কৈছোঁ চেনেলটি ছাবস্ক্রাইব কৰি থ'ব। এয়া চাওক ধুনীয়াকৈ এনেধৰণে বনালোঁ। সম্ভৱ হ'লে আপোনালোকেও এনেধৰণে বনাই খাই চাবচোন, সঁচাকৈয়ে বহুত টেষ্টি। বিশেষকৈ কঁঠালটো ইমান ধুনীয়া, আপোনালোকে দেখিলে আৰু বহুত টেষ্টি হয়। এয়া চাওক এতিয়া হৈ গ'ল, গোটেইখিনি এনেধৰণে নমাই আনিলোঁ। চাহৰ লগত লাল চাহ বনাই লৈছোঁ আৰু এতিয়া খাম। আৰু আপোনালোকেও চাই নিশ্চয় ভাল পালে।
যদিহে ভাল পালে জনাবলৈ নাপাহৰিব আৰু দেই, সকলোৱে জনাব আৰু সম্ভৱ হ'লে আপোনালোকেও বনাই খাব। যদিহে ৰাতিপুৱা চাইছে শুভ ৰাতিপুৱা, ৰাতি যদি চাইছে শুভ ৰাতি, দুপৰীয়া যদি চাইছে শুভ দুপৰীয়া। সকলোকে মোৰ চেনেলৰ তৰফৰ পৰা মৰম যাচিলোঁ। সকলোৱে সুখেৰে থাকক, হাঁহি থাকক। আজিলৈ আহিছোঁ, বাই বাই।